নমস্কাৰ বিজনেছ লাইন এনবি চেনেলত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে দেখাই পাই আছে ইনকিউবেটৰ মেচিনৰ পৰা পোৱালি ওলাই আছোঁ এইটো 100% পিয়ৰ ৰোড ইছলাণ্ড ৰেড আৰায়াৰ লেয়াৰ কুকুৰাচৰাৰ পোৱালি হয় মানে আপোনালোকে কোনো ধৰণৰ ডুপ্লিকেট নাপাব কোনো ধৰণৰ বাহিৰৰ পোৱালি নহয় 100% মোৰ নিজৰ ফাৰ্মৰ আৰু নিজৰ ফাৰ্মৰ কণীৰ নিজৰ হেচাৰীৰ বাহিৰৰ পৰা পোৱালি নহয় 100% পিয়ৰ যদি আৰায়াৰ কুকুৰাচৰাৰ পোৱালি লাগে মোৰ লগত যোগাযোগ কৰিব মোৰ ঘৰ কামৰূপ ডিষ্ট্ৰিক্ট বকা সমষ্টি মালিবাৰী সত্ৰত গুৱাহাটী খানাপাৰা ধুবুৰী বৰপেটা গোৱালপাৰা ছয়গাঁও বকো ধূপদৰা এইখিনি এৰিয়াত দিব পাৰিম যদি লাগে যোগাযোগ কৰিব ধন্যবাদ।